শৰাইঘাটত বদন বৰফুকনৰ যি ভূমিকা আছিল বা সেই সময়ত বদন বৰফুকন যি ভূমিকা আছিল তেনেকুৱা ভূমিকা এতিয়াও বিশেষভাৱে ৰাজনৈতিক ক্ষেত্ৰখনত একাংশ বিৰোধী ৰাজনৈতিক দলৰ চলি আছে গতিকে কেৱল আমি মোগলৰ বিৰুদ্ধেটো যুঁজিমেই কিন্তু আমি যুঁজিব লগা হৈছে বিভিন্ন ফ্ৰণ্টত আমাৰ ঘৰৰ মানুহৰ বিৰুদ্ধে আমি যুঁজিব লগা হৈছে কাৰণ তেওঁলোকৰ মানসিকতা মোগলৰ মানসিকতা তেওঁলোকৰ ভাষা মোগলৰ ভাষা তেওঁলোকৰ চিন্তা মোগলৰ চিন্তা তেওঁলোকৰ চিন্তা ভাগ ভাগ কৰি শাসন কৰা যিটো ব্ৰিটিছৰ আছিল যিটো মোগলসকলে বা সেই সময়ত আমাক আক্ৰমণ কৰা সেইসকলৰ আছিলে গতিকে আজিও আমাৰ সন্মুখত বহু মোগলৰ বংশধৰ আছে কিছুমান শাৰীৰিক ৰূপত আছে কিছুমান মানসিক বা চিন্তা বা যিটোকো আমি আইডিঅলজি আদৰ্শ ভিত্তিক আছে গতিকে আমি বিভিন্ন ফ্ৰণ্টত যুদ্ধ কৰিব লগা হৈছে কংগ্ৰেছৰ কথাটো কৈ লাভ নাই অসমৰ আজিকালি সকলোৱে জানে যে কংগ্ৰেছে এই অসমভূমিত এই মোগলৰ বংশধৰসকলক উত্তৰ খুৰীসকলক ৰঙা দলিচা পাৰি দিছিল ভোটাৰ লিষ্টত নাম সোমাই দিছিল ৰেচন কাৰ্ড বনাই দিছিল তেওঁলোকৰ কাৰণে বিভিন্ন ধৰণৰ সুবিধা মাটিৰ পট্টা পৰ্যন্ত দিছিল আমি এতিয়া মাটিৰ পট্টা কাঢ়ি আনিব বিচাৰিছোঁ এই মোগলৰ বংশধৰসকলৰ পৰা গতিকে খিলঞ্জীয়া মানুহ আমি সকলোৱে এক হৈ থাকিব লাগিব কিন্তু মিয়াসকলৰ বিৰুদ্ধে আমাৰ যি যুদ্ধ সেই যুদ্ধ আমি চলাই গৈ থাকিম যেতিয়ালৈকে শেষৰজন মিয়াই অসমৰ আমাৰ জাতীয় যিবিলাক সম্পদ আছে নামঘৰৰ পৰা সত্ৰৰ পৰা আৰম্ভ কৰি আমাৰ সংৰক্ষিত বনাঞ্চল আছে ঐতিহাসিক আমাৰ অঞ্চলবিলাক আছে সেইবিলাক যেতিয়ালৈকে বেদখলমুক্ত কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমি আমাৰ যুদ্ধ চলাই যাম আৰু কংগ্ৰেছ এতিয়া মিয়া আৰু কংগ্ৰেছ বেলেগ নহয় এ আই ডি এফ কংগ্ৰেছ যেনেকুৱা এক মিয়া আৰু কংগ্ৰেছ একেই তেওঁলোকৰ একমাত্ৰ তেওঁলোকৰ ভৰসা হৈছে মিয়াসকল গতিকে তেওঁলোক মিয়াসকলৰ থাকক লগত থাকক আমি অসমৰ খিলঞ্জীয়াসকলৰ লগত থাকিব